আমার নিজৰ বিদ্যালয় লগত Welcome to National Final, first set, Don and Pankha, vs Amit and Abhinash. Oh!
Hard ball, hard right. ইয়াত নকওঁ নহয় সেইটো কথাবোৰ তাত কওঁ এডিটিং কৰোঁতে কওঁ সেইটোতো এডিটিং কৰোঁতে ভইচ অভাৰটো দি দিওঁ ইয়াত নিদিওঁ আৰু দুটামান ছিঙিম বোলো মই বোলে এবাৰ কৰোৱাই আছো মনে জিতাই ৰিলিজ কৰাটো হাইট হৈ যায় হেৰি টিকেট ৰিলিজ কৰা ৰিলিজ কৰাটো যাওঁতে নুশুনাব আৰু ফেচবুক লাইভ নহয় ন নহয় খালি জেগা ওলাই খালি এটা
ৰেংকিং প্লেয়াৰ নানটোক চাই লাগে I will try to get every badminton player can get motivation and learn from my video.